যদি থাকে মুনলৈ ৰৈ নাথাকো আৰু। আপুনি অফিচলৈ নাযায় যেতিয়া আপুনিয়ে মই গৈ আহিম। বুঢ়া মানুহ পাই খুব নচোৱালি, এটা মোক নচোৱা না, হা মোক নচোৱা। চাওক আৰে মই কিমান লাগে মই দিম তো, আনা বাহিৰলৈ আনা। আৰে কিমান লাগে মই দিম তো, আৰে কিয় এনেকুৱা কৰিছে আপুনি? ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।